Hey guys, this is the last part of the video and we are providing you the SMS explanation of the last lesson. আৰু আমি আগতে অলৰেডি দুটা পাৰ্ট আপলোড কৰিছো ভিডিওটোৰ আৰু এইটো হৈছে লাষ্ট পাৰ্ট আৰু সেকেন্ড পাৰ্টত আমি পাইছো যে হিদিনাখন হিয়তৰ লাষ্ট ফ্ৰেঞ্চ লেসন আছিল আৰু তাৰ সন্মানাৰ্থে এমএমএল নিজৰ সকলোতকৈ ভাল লগা কাপোৰজোৰ পিন্ধি আহিছিল হিদিনাখন স্কুলত আৰু গাঁৱৰ বুঢ়া মানুহ সকলো স্কুললৈ আহিছিল এমএমএল ফ্ৰেঞ্চ ভাষাটো যে সকলোতকৈ ধুনীয়া ভাষা পৃথিৱীৰ সেইটোৰ বিষয়ে নিজৰ মতামত আগবঢ়াইছিল আৰু গতিকে আমি ষ্টৰীটোৰ বাকিখিনি অংশ আমি এইটো ভিডিঅ'ত কমপ্লিট কৰাই দিম তোমালোকক ঠিক আছে বলা আৰম্ভ কৰিছো After the grammar we had a lesson in writing আৰু হিদিনাখন গ্ৰামাৰৰ পিছত আমাৰ lesson writing আছিল That day MML had new copies for us written in a beautiful round hand France Alsace আৰু হিদিনাখন MML আমাৰ কাৰণে নতুন copies আনিছিল আৰু সেই copies বিলাকত round hand মানে ধুনীয়া handwritingত লিখা আছিল France Alsace They looked like little flags floating everywhere in the schoolroom hung from the rod at the top of our desks আৰু সেই copies বিলাক এনেকুৱা লাগিছিল যেন সেই handwriting হে নহয় বা copies নহয় এইবিলাক যেন আমাৰ দেশৰ কিছুমান সৰু flag হে মানে পতাকা আৰু এই বিলাক সকলো যেন স্কুল বিল্ডিংটোৰ সকলোতে যেন সেই পতাকা বিলাক উৰুৱাই ৰখা হৈছিল আৰু আমাৰ ডেস্কৰ ওপৰতো যেন ৰড এডালত লগাই থোৱা আছিল এই পতাকা বিলাক আৰু উৰি আছিল বহুত ধুনীয়া লাগিছিল মানে সকলোৱে ফ্ৰান্স ভাষাটোক লৈ হিদিনাখন বিৰাটেই ইনভলভ আছিল বহুত মনোযোগী আছিল You ought to have seen how everyone set to work and how quiet it was. আৰু ইউ মানে ইয়াত ৰিডাৰৰ কথা কৈছে ৰিডাৰ মানে আমাৰ কথা কৈছে যে তোমালোকে হিদিনাখন দেখা পাব লাগিছিল যেন কেনেকৈ মানে সকলোৱে ইমান যে কামত ব্যস্ত আছিল and how quiet it was মানে তাত একদমেই শান্তিৰ পৰিৱেশ বিৰাজ আছিল কতো একোৱে গণ্ডগোল নাছিল ক্লাছৰুমত The only sound was the scratching of the pens over the paper আৰু তাত মাত্ৰ এটাই সাউন্ড আছিল আৰু সেইটো হৈছে scratching of the pens মানে পেনৰ খেৰখেৰনি যেটো শব্দ কাগজত লিখিলে হেইটোত বাহিৰে একো শব্দই নাছিল Once some beetles flew in আৰু beetles মানে হৈছে গু বৰুৱা বুলি কয় অসমীয়াত এটো আসলতে কি হয় আমাৰ জেনেকে ক্লাছৰুমত আমি পঢ়ি থাকিলে কেতিয়াবা বৰল বা খিৰিকিৰে এইবিলাক যে খুমাই আহে তো তেনেকুৱাকে এটা beetles খুমাই আহিছিল ভিতৰলৈ a kind of insect but nobody paid any attention to them not even the littlest ones who work right on tracing their pisuks as if that was France too আৰু হেই কিন্তু বিটেলছটোক লৈ কোনোৱে মানে অকনো attention মনোযোগ দিয়া নাছিল সবেই মানে ব্যস্ত আছিল not even the littlest ones আৰু যিবিলাক ফ্ৰান্সেও সৰু আছিল আৰু তাতকেও যিবিলাক সৰু বাচ্চা আহিছিল মানে হিহতো আনকি মানে গুৰুত্ব দিয়া নাছিল আৰু হিহতে সেই সৰু বাচ্চাবিলাকে হিহতো মানে ফিসুক্স মানে বৰখীৰ যেটো বৰখীটো ফিসুক্সটো মানে হিহতে ফ্ৰান্স ভাষাটো লিখাত ব্যস্ত আছিল আৰু হিহতৰ যেহেতু লিখিব নাজানে হিহতে এই ফিসুক্সটোৰ নিচিনা হৈছিল তথাপিও হিহতে হেইটো যেন ফ্ৰান্সে লিখিছে ফ্ৰেঞ্চ ভাষাটোহে যেন হিহতে লিখি আছিল তেনেকুৱা হিহতে ভাবিছিল On the roof the pigeons cooed very low and I thought to myself will they make them sing in German even the pigeons আৰু সালত ঘৰৰ মানে মুধছত pigeons বিলাক পাৰ চৰাই বিলাকে cooed মানে চিঞৰি আছিল but they could very low কিন্তু হিহতে বহুত মানে কম শব্দ কৰিছিল আৰু ফ্ৰান্সে নিজেই ভাবিছিল এইটো যে সেই জাৰ্মানছ বিলাকে মানে আহি পেলাই আমাকটো পৰাধীন কৰিলে আমাকটো ফ্ৰেঞ্চ ভাষাটো এৰি জাৰ্মান ভাষাটো লবলৈ বাধ্য কৰালে এই পাৰ চৰাই বিলাককো কি হিহতে জাৰ্মান ভাষাতে গান গাবলৈ দিব নেকি মানে পাৰ চৰাই বিলাককো এৰি নিদিব নেকি সেইটো অৰ্থ বুজাইছে Whenever I looked up from my writing, I saw MML sitting motionless in his chair. আৰু যেতিয়াই মানে ফ্ৰান্সে লিখি আছিল আৰু হি যেতিয়াই তাৰ মানে তাৰ লিখাৰ পৰা মূৰ দাঙি চাইছিল হি দেখিছিল MMLক তেখেতৰ চকীত motionlessly মানে কোনো লৰচৰ নোহোৱাকৈ স্থিৰভাৱে বহি আছিল and gazing first at one thing then at another আৰু gazing মানে হৈছে ৰ লাগি চাই থকা MML মানে প্ৰথমতে কোনো এটা বস্তু লৈ ৰ লাগি চাইছিল তাৰ পিছত তেখেতে আৰু এটা বেলেগ বস্তু লৈ ৰ লাগি চাইছিল as if he wanted to fix in his mind just how everything looked in that little schoolroom আৰু এনেকুৱা লাগিছিল যেন MML এইটো চেষ্টা কৰি আছে যেন হেই সৰু স্কুল ৰুমটোত কোনটো বস্তু কোন ঠাইত আছে কোনটো বস্তু দেখাত কেনেকুৱা আছিল এই সকলো বিলাক বস্তু তাৰ যেন মগজত চিৰদিনৰ কাৰণে যেন ফিক্স কৰি থৈ দিব fancy
ফেঞ্চি মানে ইয়াত এইটো বুজাইছে যেন সি আচৰিত হৈছে বা এইটো এটা অলিক কল্পনা নিচিনা কথা বুজাইছে for 40 years he had been there in the same place with his garden outside the window and his class in front of him just like that আৰু ফেঞ্চি মই ক'লোৱে এইটো আচৰিত কথাৰ নিচিনা যেন কাৰণ তেখেতে সেই 40 বছৰৰ কাৰণে এইটো ইটছ এ লং টাইম আৰু ইমান বছৰ তেখেতে সেই একেখন ঠাইতে আছিলে তেখেতৰ খিৰিকীৰ বাহিৰত তেখেতৰ গাৰ্ডেনখন আছিলে ইমান বছৰেই আৰু তেখেতৰ ক্লাছ আছিলে ক্লাছৰুমটো তেখেতৰ সন্মুখত আৰু সববিলাক বস্তুৱে কোনো সলনি নোহোৱাকৈ ঠিক তেনেদৰেই আছিলে ইমান বছৰৰ কাৰণে only the desks and benches had been worn smooth আৰু তাত এটা বস্তুৱে মাত্ৰ সলনি হৈছিলে সেইবোৰ হৈছে ডেস্ক বেঞ্চবিলাক আৰু সেইবিলাক মানে পুৰণা হৈ worn out বুলি কয় যেটো পুৰণা হলে ক্ষয় হয় the walnut trees in the garden were taller walnut trees মানে হৈছে a type of nut trees মানে যেনে বাদাম গছৰ নিচিনা এবিধ গছ আখৰত বুলিও কয় অসমীয়াত আৰু সেইবিলাক গছ মাত্ৰ মানে দীঘল হৈ গৈছিলে ইমান বছৰত and a hopvine that he had planted himself twined about the windows to the roof আৰু hopvine এটা মানে গছে এটা ট্ৰি মানে এইবিলাক যেন এই ৱালত যে বগাই ওপৰলৈ উঠে আৰু সেই hopvines বিলাকো মানে সেই বগাই অকাই পকাই খিৰিকীৰ কাষেৰে উঠি গৈ roof পাইছিলে ঘৰৰ ছাল পাইছিলে মানে দীঘল হৈ গৈছিলে ইমান বছৰত আৰু সেই hopvine বিলাক এমএমএল নিজেই প্ল্যান কৰিছিলে আগতে how it must have broken his heart to leave it all poor man আৰু ফ্ৰান্সে মানে এইটো কল্পনা কৰিব লৈছিলে যেন এই সকলোবিলাক বস্তুৱে এমএমএল মানে এৰি যাব লগা হৈছিলে আৰু এইটো কথাই তেখেতৰ মনত কিমান যে আঘাত দিছিলে এইটো ফ্ৰান্সে মানে বুজিবলৈ চেষ্টা কৰিছিলে poor man মানে ইয়াতো বেচেৰা এমএমএল এইটো বুজাইছে to hear his sister moving about in the room above packing their trunks আৰু হিহঁতে যিটো ৰুমত ক্লাছ কৰি আছিলে তাৰ ওপৰৰ ৰুমটোত এমএমএলৰ সিস্টাৰ ভনিয়াকে হিহঁতৰ বস্তু বাহানীবিলাক পেক কৰি আছিলে ট্ৰাংক মানে বাকচত for they must leave the country the next day কাৰণ হিহঁতে মানে পিছদিনাখনেই হিহঁতৰ কাণ্ট্ৰি মানে ইয়াত এখন দেশৰ কথা বুজোৱা নাই মানে ইংলেণ্ড বা ইউৰোপ বা আমেৰিকাৰ যিবিলাক গাঁও অঞ্চল আছিল ৰুৰেল এৰিয়া আছে সেইবিলাক ঠাইক মানে কাণ্ট্ৰি সাইড বুলিও কয় সো সেই আলছেইছ আৰু লৰেইনৰ কথা কৈছে কাৰণ পিছদিনাখন হিহঁতে সেই ঠাইখন এৰি যাব লগা হ'ব সো এই বস্তুবিলাকে এমএমএলক বহুত দুখ দিছিল But he had the courage to hear every lesson to the very last. আৰু ইয়াত এমএমএলৰ কথা কৈছে ইমানখিনি দুখ পোৱাৰ সত্ত্বেও ইমানখিনি এটা সিচুৱেশ্যন এনেকুৱা এটা ইমোশনাল সিচুৱেশ্যন সত্ত্বেও এমএমএলৰ সেইখিনি কাৰেজ আছিলে যে তেখেতৰ প্ৰত্যেকজন ষ্টুডেণ্টৰে লেচনছবিলাক শেষলৈকে শুনি যাব পঢ়ি যাব আফটাৰ দ্য ৰাইটিং উই হেড এ লেচন ইন হিষ্ট্ৰী আৰু সেইদিনাখন আমাৰ ৰাইটিং লেচনৰ পিছত আমাৰ নেক্সট আছিলে হিষ্ট্ৰী লেচন এণ্ড দেন দ্য বেবিজ চান্টেড দেয়াৰ বা বে বি ব বু আৰু বেবিজ মানে ইয়াত যিহেতু সকলোৱে ফ্ৰেঞ্চ লেংগুৱেজটো ভালকৈ নাজানিছিলে কোনো সকলো নিজৰ প্ৰাৰম্ভিক অৱস্থাতে আছিলে গতিকে বা বে বি ব বু তাৰমানে ফ্ৰান্স ভাষাটোৰ ইয়াত ABCD নিচিনা সেইটো বুজাইছে মানে সকলোৱে সেইবিলাক ৰিপিট কৰিব মানে আৰম্ভ কৰিছিলে Down there at the back of the room, old Hauser had put on his spectacles and holding his primer in both hands, spelled the letters with them. আৰু down there মানে সেই ৰুমটোৰ পিছফালে আমি জানো ওল্ড হজাৰ তেখেত বহি আছিলে আৰু এইবাৰ তেখেতৰ স্পেক্টেকলছ চশমাযোৰ পিন্ধি লৈছিলে আৰু তেখেতে মানে দুই হাতেৰে তেখেতৰ যিখন হাতত বৰ্ণমালাৰ কিতাপ আছিলে ফ্ৰেঞ্চ ভাষাটোৰ সেইখন কিতাপ হাতৰে মেলি লৈছিলে আৰু তেখেতেও সেই সকলোৰ সেই বেবিজবিলাক মানে সকলোৰে লগত তেখেতেও ওল্ড হজাৰেও বা বে বি বু এনেকুৱা মানে ক'ব আৰম্ভ কৰিছিলে You could see that he too was crying আৰু তুমি দেখিলাহেঁতেন তেখেতেও মানে ওল্ড হজাৰেও সেই সময়ত কান্দি আছিলে দুখত His voice trembled with emotion আৰু তেখেতৰ ভইচটো মানে ট্ৰেম্বল মানে হৈছে শেকিং মানে তেখেতৰ ভইচটো যেহেতু তেখেত বহুত দুখত আছিলে কান্দি আছিলে গতিকে তেখেতৰ ভইচটো মানে কপি আহিছিলে and it was so funny to hear him that we all wanted to laugh and cry আৰু এনেকুৱাকে কৰি থকা দেখা পাই আমাৰ সকলোৰে মানে এনেকুৱা এটা তেখেতক দেখা গৈছিলে ওল্ড হজাৰক যেন আমাৰ মানে তেখেতক দেখি হাঁহিও উঠিছিলে আৰু তেখেতৰ তেনেকুৱা দুৰৱস্থা দেখি তেখেতৰ দুখ দেখি আমাৰো মানে কান্দিবও মন গৈছিলে
how well I remember it, the last lesson. আৰু ফ্ৰান্সে কৈছে বা প্ৰত্যেকটো ছবিয়ে যে কিমান ধুনীয়াকৈ যেন আজিও মোৰ মনত পৰি আছে সেই লাষ্ট লেচনটো আমাৰ all at once the church clock struck 12 আৰু সেই মুহূৰ্ততে কি সিহঁতে শুনিছিলে চাৰ্চত ডাঙৰ ডাঙৰ যে ঘড়ী থাকে সেই ঘড়ীত 12 বজাৰ ঘণ্টা বাজিছিলে আৰু 12 বাজিছে মানে কি সিহঁতৰ মানে স্কুল ছুটি হোৱাৰ সময় সেইটো then the angelus আৰু সিহঁতৰ স্কুল ছুটি হোৱাৰ পিছত এঞ্জেলাছ মানে হৈছে চাৰ্চত যে প্ৰাৰ্থনা কৰে সেই এবিধ প্ৰাৰ্থনা At the same moment, the trumpets of the Prussians returning from drill sounded under our windows. আৰু সেই একেই সময়তে সিহঁতে শুনিছিলে ট্ৰাম্পেটৰ শব্দ ট্ৰাম্পেট মানে প্ৰুছিয়ান ছলজাৰ্ছবিলাকে যেতিয়া ড্ৰিল কৰে বেণ্ড বজায় আৰু সেই বেণ্ডত ট্ৰাম্পেটছো বজায় ট্ৰাম্পেট মানে এটা পেঁপা ডাঙৰ পেঁপা আৰু সেই পেঁপা বজাই বজাই আহিছিলে উভতি আহিছিলে আৰু সেই শব্দ সিহঁত খিৰিকীৰে আহি সিহঁতৰো কাণত পৰিছিলে MML stood up very pale in his chair আৰু MML তেখেতৰ চেয়াৰখন আঁতৰাই তাত থিয় হৈছিলে আৰু তেখেতক he was looking very pale মানে হেতা পৰি যোৱা দেখা গৈছিলে দুখতে I never saw him look so tall আৰু ফ্ৰান্সে কৈছে ইয়াত যে MML যে ইমান ওখ সেইটো মই কেতিয়াও দেখা নাছিলোঁ লক্ষ্য কৰা নাছিলোঁ অৰ্থাৎ MMLৰ যে সঁচাকৈ উচ্চতা হাইট বাঢ়ি গৈছিলে সেইটো সময়ত এইটো নহয় আচলতে তুমি যেতিয়া এজন মানুহক সন্মানেৰে চোৱা অলপ বেলেগ ধৰণে তেখেতক দেখাব তেতিয়া তো ইয়াতো ফ্ৰান্সে মানে সেইটো কথাই কৈছে My friends, said he, I, but something soaked him, he could not go on. আৰু my friends, MML কৈছিলে, my friends, I, তাৰ মানে এইটো বুজাইছে যেন MML something soaked him, সি মানে তাৰ খোপা মাৰি ধৰিছে যেন গলত, সি যেন কথাখিনি ক'ব পৰা নাই, and he could not go on, সি আৰু আগলৈ মানে একো ক'ব পৰা নাছিলে. Then he turned to the blackboard, took a piece of chalk, and bearing on with all his might, he wrote as large as he could, Vive la France. আৰু যে তেখেতে তাৰপিছত মানে ব্লেকবোৰ্ডলৈ যিহেতু তেখেতে মানে কথাখিনি মুখেৰে ক'ব পৰা নাছিলে ব্লেকবোৰ্ডৰ ফালে মানে মূৰ কৰিছিলে আৰু এডাল হাতত চক লৈছিলে আৰু তেখেতৰ গাত যিমান শক্তি আছিলে সেই গোটেই শক্তি মানে একগোট কৰি তেখেতে যিমান ডাঙৰকৈ পাৰে সিমান ডাঙৰকৈ ব্লেকবোৰ্ডত লিখিবলৈ ধৰিছিলে Vive la France আৰু Vive la France বুলি লিখিছিলে Vive la Franceৰ মিনিং হৈছে যেনেকৈ আমি কওঁ লং লিভ আৱাৰ কাণ্ট্ৰি লং লিভ ইণ্ডিয়া মানে Vive la France মানে হৈছে লং লিভ ফ্ৰান্স তাৰ মিনিংটো Then he stopped and leaned his head against the wall আৰু তাৰপিছত তেখেতে মানে Vive la France লিখিলে আৰু তাৰপিছত তেখেতে মানে লিখা বন্ধ কৰিলে আৰু তেখেতৰ মূৰটো ৱালত মানে আউজাই দিলে And without a word, he made a gesture to us with his hand. School is dismissed. You may go. আৰু এটাও শব্দ নোকোৱাকৈ উইদাউট এ ৱৰ্ড তেখেতে জাষ্ট জেষ্টাৰ কৰিছিলে জেষ্টাৰ মানে অংগী ভংগীৰে বুজাইছিলে আমাক তেখেতৰ হাতেৰে যে স্কুল ডিছমিছড হ'ল মানে স্কুল আজিলৈ সমাপ্ত হ'ল ইউ মে গ' আৰু তোমালোক যাব পাৰা চ' এই লেচনটো আচলতে বহুতে এটা ইম'চনেল কেনেকৈ মানে আলছাইছ আৰু লৰেইন দুখন ফ্ৰান্সৰ ঠাই প্ৰুছিয়াৰ হাতত পৰাস্ত হৈ কেনেকৈ সিহঁতে সৰ্বস্ব নিজৰ হেৰাবলগীয়া হৈছিলে আনকি নিজৰ ভাষাটোও হেৰাবলগীয়া হৈছিলে জাৰ্মানীৰ হাতত জাৰ্মান ভাষা ইম্প'জ কৰা হৈছিলে সিহঁতৰ হাতত চ' লেচনটো আচলতে বহুতেই ইণ্টাৰেষ্টিং আৰু ইয়াত বহুতো মানে ইম্পৰ্টেণ্ট কুৱেশ্যনছো আছে আৰু টেক্সচুৱেল কুৱেশ্যনছো আছে আমি চববিলাক আমি এটা নেক্সট ভিডিঅ' এটা বনাই আমি দি দিম আৰু ইম্পৰ্টেণ্ট কুৱেশ্যনছ যেনেকৈ তোমাৰ MML সেইদিনাখন কি পিন্ধিছিলে সেইদিন কোন মানুহ আহি ক্লাছৰুমত আছিলে সিহঁতৰ ইম'শ্যনছবিলাক এই সকলোবিলাকৰ ওপৰতে কুৱেশ্যন এক্সামত প্ৰায়ে আহি থাকে আমি সকলোবিলাকেই কুৱেশ্যন ভিতৰৰ পৰাও আমি উলিয়াই ধুনীয়াকৈ ভিডিঅ' এটা বনাই দি দিম আৰু যদি ভিডিঅ'টো ভাল লাগিছিলে যদি এক্সপ্লেনেশ্যনটো শুনি ভাল লাগিছিলে তেতিয়াহ'লে লাইক কৰিবা আৰু ভাল লাগিব আমাৰ যদি তোমালোকৰ ফ্ৰেণ্ডসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰা আমাৰো হেল্প হ'ব সকলোৰে হেল্প হ'ব আৰু আমাৰ ফেচবুক আৰু ইনষ্টাগ্ৰাম পেজো আছে ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আমি দি দিছোঁ তাত গৈও লাইক কৰিবা পেজটো চ' বাই বাই